নমস্কাৰ আপুনি চাই আছে লাইভ আৰ ষ্টুডিঅ'ত মই গীতাশ্ৰী আৰু আজি খোল খালে কামাখ্যা মন্দিৰৰ দুৱাৰ চাৰিদিনীয়া অপেক্ষাৰ অন্ত পৰিল আৰু আজি পুৱা খোলা হৈছে মা কামাখ্যা মন্দিৰৰ দুৱাৰ নিশা 9:07 সম্পন্ন হ'ল যিহেতু অম্বুবাচীৰ নিবৃত্তিকালী নিশাই মন্দিৰৰ গোটেই চাফ চিকুণ কৰাৰ পিছত পৰিৱেশ তাৰপিছত আজি পুৱা নিত্য পূজা অৰ্চনাৰ পিছত ভক্তৰ বাবে খুলি দিয়া হৈছে মা কামাখ্যাৰ দুৱাৰ আজি পুৱতি নিশাৰে পৰা আচলতে কামাখ্যা ধামত যথেষ্ট সংখ্যক ভক্তৰ দৰ্শনাৰ্থীৰ ভিৰ দেখা গৈছে দেশী বিদেশী অগণন ভক্তই ভৰি আছে নীলাচল পাহাৰ আনহাতে মঙলবাৰীৰ অম্বুবাচীৰ যিহেতু শেষৰটো দিন আছিল লোকাৰণ্য হৈ পৰিছিল নীলাচলৰ বুকু নিশালৈকে যথেষ্ট লোকৰ ভিৰ আছিল নীলাচল পাহাৰত অম্বুবাচীৰ চাৰিটা দিনত কামাখ্যা ধামত দেশ বিদেশৰ হাজাৰ হাজাৰ লাখ লাখ সাধুসন্তৰ আগমনেৰে উখল মাখল হৈ থাকিল কামাখ্যাৰ গোটেই পৰিৱেশ আৰু এয়া কামাখ্যা মন্দিৰত আজি পুৱাৰ ভাগৰ ভিৰ আজি পুৱা যিহেতু অম্বুবাচীৰ এই সময়ছোৱাখিনিৰ বিশেষ মহত্ব আছে আজি পুৱাৰে পৰা পুৱতি নিশাৰে পৰা ক'বলৈ গ'লে আজি মন্দিৰৰ মূল দুৱাৰ যিহেতু খোলা হৈছে পুৱতি নিশাৰে পৰা যথেষ্ট সংখ্যক লোকৰ ভিৰ দেখা গৈছে আৰু এয়া কালি সন্ধিয়াৰ ভাগৰ দৃশ্য কালি নিশা যিহেতু অম্বুবাচীৰ নিবৃত্তি হৈছে 9:07 সেইখিনি সময়ছোৱাত এয়া দম্বৰবাদন বিশেষ ধৰণে হৈছিলে আৰু আজি যথেষ্ট সংখ্যক লোকৰ ভিৰ আজি মাৰ দৰ্শন কৰিব মন্দিৰৰ দুৱাৰ খোলা হৈছে পোনপটীয়াকৈ আমি কামাখ্যাৰ পৰিৱেশৰ মাজলৈ আমাৰ দৰ্শকক লৈ যাম আমাৰ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাস সংযুক্ত হৈছে দীপাংকৰ গীতাশ্ৰী বিষাদেৰে ভৰা এক খবৰ কাৰণ অশ্ৰুসিক্ত নয়নেৰে যোৱা চাৰিটা দিন ধৰি থাক খাই পৰা দূৰ দূৰণিৰ পৰা অহা ভক্ত দৰ্শনাৰ্থী আজি মাৰ আশীষ লৈ তেওঁলোকে ঘৰমুৱা হ'ব আৰু তেনে পৰিৱেশতে এই মুহূৰ্তত অঞ্জনে দেখুৱাব যে হাজাৰ হাজাৰ মানুহ যিফালে আপুনি লক্ষ্য কৰে সিফালেই মানুহ ইতিমধ্যে কামাখ্যা মন্দিৰৰ প্ৰৱেশ কৰা কেইবাখনো মূল প্ৰৱেশদ্বাৰ আছে তাৰ এই মুহূৰ্তত এক অভাৱনীয় পৰিস্থিতি বুলি কৈছোঁ কাৰণ লাখ লাখ মানুহ বৰ্তমানৰ বাহিৰ ভাগত আবদ্ধ হৈ আছে আৰু যোৱা নিশাৰে পৰা যি এটা সুশৃংখলবদ্ধভাৱে যিসকল লোকে বৰ্তমানলৈকে মন্দিৰ চৌহদত প্ৰৱেশ কৰিছে তেওঁলোকেহে কেৱল মাৰ দৰ্শন লাভ কৰিবলৈ সক্ষম হৈছে অৰ্থাৎ একাংশ লোক এনেই আছে যে তেওঁলোকে বৰ্তমানৰ বাহিৰত আবদ্ধ হৈ আছে আৰু তেওঁলোকক সময়ে সময়ে যি দুৱাৰ খুলি দিয়াৰ সময়ছোৱাৰ পিছতহে তেওঁলোকক ভিতৰলৈ আহিবলৈ এক প্ৰকাৰ অনুমতি প্ৰদান কৰা হৈছে আৰু মই দেখুৱাইছোঁ কেমেৰাটো যদি আমি ৰাইট চাইডে পেন কৰোঁ তেতিয়াহ'লে দেখুৱাম আন এখন প্ৰৱেশদ্বাৰ মন্দিৰৰ য'ত এই মুহূৰ্ততো পূজা অৰ্চনা আগবঢ়াবলৈ মাৰ আশীষ ল'বলৈ এই মুহূৰ্ততো হাজাৰ হাজাৰ বৰ্তমান এইদৰে ভক্ত দৰ্শনাৰ্থীয়ে এইদৰে ভিৰ কৰিছে আৰু মাৰ আশীষ ল'বলৈ আমি যোৱা যদি লক্ষ্য কৰোঁ চাৰিটা দিন ধৰি মন্দিৰ বন্ধ হৈ থাকিলেও কিন্তু মাক এবাৰ ওচৰৰ পৰা আহি এবাৰ সেৱা জনোৱাৰ উদ্দেশ্যে কিন্তু বহু দূৰ দূৰণিৰ পৰা ভক্ত আহিছে বাবাময় হৈ পৰিছে সমগ্ৰ নীলাচল ধাম আৰু তেনে সময়তে আমি অগণন লোকৰ ভাষ্য আমি সংগ্ৰহ কৰিছোঁ দৰ্শকসকলক শুনাইছিলোঁ কিন্তু আমি এই মুহূৰ্তত যদি কিছুসংখ্যক ভক্তৰ সৈতে যদি আমি কথা পাতোঁ আমি যদি ভক্তৰ সৈতে কথা পাতোঁ কাহা চে আহে আপোনাক মই ছাৰ গুজৰাট সুৰত চে আয়া হওঁ ছাৰ গুজৰাট চে জি ছাৰ পেহলে আয়ে হে অম্বুবাচী মে ইয়া ফাৰ্ষ্ট টাইম আয়া হওঁ ছাৰ কেছা লগা মা কা দ্বার বহুত বঢ়িয়া লগা বহুত বঢ়িয়া লগা বহুত সুকুন হে স্যার হম লোক সুনা থা কে বহুত 10 লাখ পাবলিক হে স্যার তিন তিন চার চার দিন সে লোক লাইন মে খড়ে হে চার দিন কা আগর হিসাব আগর গভর্নমেন্ট মে দিয়া হে তো অভি 15 লাখ সে জাদা হো গিয়া আরাম সে হো গিয়া স্যার আরাম সে কাব কাব আয়া আপ লোক মেরা কল কল রাত ট্রেন সে আয়া স্যার লাইন কিতনা সময় পকড়া लाइन तो एक दो घंटा पर पकड़ा पर माता आप लोग लकी है कि दो घंटे में ही आप लोग ने माँ का दर्शन पा लिया जी क्या बोलेंगे माँ का ऐसा शक्ति उसका तो क्या अभी अनुभव ही नहीं कर सकते ऐसा वो हो गया जैसे यहाँ पे आ गए ना वही बहुत अच्छा है माता बोलेंगे माता रानी के दरबार में बैठे उससे बड़ी क्या बात हो सकती है इससे बड़े हम लकी क्या हो सकते हैं कि माता रानी के दरबार में हम बैठ गए हमारे लिए वही बड़ी बात है गुजराती का हूँ क्या बोल जाएंगे मैं मेरा आज कल सुबह 5:30 का फ्लाइट है गुजरात का ठीक है थैंक यू ओके ठीक है और मैं अंजने देखवाबो या अखन से आन प्रवेश द्वार जो एइरे वर्तमान भक्त था खाई पड़ा परिवेश है कोर पुरा है मैं बिहार से आया हूं बिहार से जी जी हर साल आते हैं अंबुबाचा नहीं फर्स्ट टाइम आया हूं बहुत काफी भीड़ था आप लाइन कैब से पकड़ा लाइन तो 3 बजे भोर से ही पकड़ा हूं 3 बजे भोर से माँ का दर्शन का हुआ अभी माँ का दर्शन नहीं हुआ बहुत भीड़ इसलिए मैं मतलब अभी तक दर्शन नहीं हुआ नहीं नहीं फिलहाल इसे दर्शन कर ले रहा हूँ जब तक बहुत ही बहुत मैंने भारी संख्या में श्रद्धालु आए हैं यहाँ पर
और बहुत काफी भीड़ है। हम भीड़ देखकर मार से दर्शन इसी कर श्री आम भीड़ देखा प्रथम कारण कैसा जो चार दिन धरी मार द्वार बंध हो मूल मंदिर द्वार बंध हो तेने समय जो कल 9:07 निवृत्ति आज और निवृत्तर पिछर समय जो चाँव जो निशार केवल मैं सो तथ्य कल भूल हम जो निशार कारण चार दिन धरी बहु दूर दूरण भक्त मंदिर एक प्रकार आश्रय ग्रहण कर तार पद आज सौभाग्य अनुभव कर दर्शन करिसे आजिर दिन तो जीतु कामाख्यार द्वार खोला आज कायलर दिन तो तीन चार दिन मान कि जथेष भीड़ थाकिब कामाख्यात চাওক আপনি গীতাশ্রী শনিবার দেওবার অর্থাৎ বন্ধবার বলে গণনা অর্থাৎ আমি ভাবি লব পারো সেই দুদিনতে প্রায় 800,000 ভক্তর সমাগম ঘটিছিল আর যা আমি সোমবার আর মঙ্গলবার দিনটো কথা যদি উল্লেখ করি তাহলে 700,000 অর্থাৎ যা চারিটা দিনতে 1,500,000 অধিক ভক্তর ইয়াত সমাগম ঘটা বলে যে পর্যটন বিভাগের তথ্য থাকে সরকারের ফল সেই তথ্য প্রকাশ করা হয়েছে অর্থাৎ আজির দিনটো যদি আমি লক্ষ্য করো তাহলে প্রায় 4-5 লাখ ভক্ত আজিও ইয়াত সমাগম ঘটিব গতি এই কথাই এটা কথাই অনুমান করে যে যিমানে বছর বছর বাগরি গেছে এই যে লোকবিশ্বাস সেই লোকবিশ্বাস মতে ভক্তর সমাগম ক্রমে বৃদ্ধি পাইছে আর সরকারের কিছু হয়তো ত্রুটি রয়ে গেছে সেই সময় ত্রুটি যাতে অহা বছর রই না যাও কিছু ক্ষুধরণের খুবই প্রয়োজন আছে কারণ আমি যাকালি দেখিছিল যে ইয়াত সমাবেত হওয়া সাধু সন্তয়ও আনকি প্রতিবাদ করবলগা ধরনের একটা পরিবেশ হয়েছে আমি সেই খবর এটা নজনাও দর্শকসকল কারণ সেয়া উভতি আমি চাব নিবিচার সেই ধরনের সময়ের কিছু খবর কিন্তু তার মাজতে কৌ যে একাংশ দূর দূরণির ভক্ত আছে ডিঙিত গামোচা দেখিছো কোর হয় কোর পড়া মই গোলাঘাটৰ পৰা আহে প্ৰতি বছৰে নেকি প্ৰতি বছৰে অ কেতিয়া লাইন কিমান সময় পৰা পাতিলে দৰ্শন হলে নাই দৰ্শন নাই মই হয় নাই লাইন হৈতে উঠিব তলৰ পৰা ওপৰলে আহোঁতে আহোঁতে ভাগৰ লাগিল কি ভাবিছে যাবনে নাই ভিতৰ ভিতৰ বাহিৰৰ পৰা আশীৰ্বাদ তোলো মা ভাগৰ সবৰে যেন মংগল কৰক মায়ে মানে বাহিৰৰ পৰাই সেৱা কৰিছে আৰু তাই হয়তো এনেকুৱা বহু সংখ্যক ভক্ত দৰ্শনাৰ্থী থাকিব যে এই ভিৰ যিটো সাংঘাতিক এটা পৰিৱেশ অঞ্চল আমি যদি অলপ ওপৰৰ পৰা দেখুৱাও তেতিয়াহ'লে এই ধৰণৰ পৰিৱেশৰ মাজেৰে এটা কথা আমি লক্ষ্য কৰিছোঁ যিকেইখন 3-4খন দুৱাৰ এই মুহূৰ্তত খোলা হোৱা নাই কিন্তু আমি যিদৰে মন্দিৰ প্ৰাংগণত আহি উপস্থিত হৈছোঁ সঁচাকৈ এক ধৰণৰ হাহাকাৰময় পৰিৱেশ কাৰণ কোনো সুব্যৱস্থা নাই য'ত আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা এটা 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 ব্যৱস্থা কৰি দিব লাগিছিলে ঠিক তেনে সময়তে কিন্তু সুব্যৱস্থা হ'ব পাৰিলেহেঁতেন কিন্তু এই মুহূৰ্তত যি আমি তাত ভিৰ দেখিছোঁ যেনেকৈ আচলতে তাত দৰ্শনাৰ্থী ভক্তৰ ভিৰ তেওঁলোকে সকলোৱে ভিতৰত মাৰ দৰ্শন কৰিবলৈ বিচাৰিব ইয়াৰে অধিকাংশ যিসকলে শাৰীত ৰৈ আছে কিমান সময় তেওঁলোকে কোনো কোনোজনে জনাইছে যে 3 বজাতেই তেওঁলোকে কাহিলিপথে আহি তাত থিয় দিছে কিমান সময় তেওঁলোকে শাৰী পাতি তেনেকৈ থিয় হ'বলগীয়া হৈছে দীপাংকৰ माँ का दर्शन हो गया हाँ हो गया दर्शन हो गया पहले पूछेंगे लाइन कितना समय लाइन तक ना पड़ा लाइन में तो नहीं आई यहाँ पर से गए आधा घंटा करीब लगा आधा एक घंटा यहाँ आधा घंटे में माँ का दर्शन हो गया यहाँ से तो लकी है सौभाग्यवान है कैसे क्या प्रार्थना करें भगवान ये हमारा लड़का जेठ लड़का ही है कहाँ से है आप नेपाल से आए हैं बहुत दूर से नेपाल से नेपाल से 5 बजे से यहाँ बैठे हुए हैं दर्शन नहीं पा रहा आप लोग का दर्शन नहीं हुआ है नहीं माता का दर्शन बूढ़ा आदमी है बूढ़े का भी नहीं दर्शन कोई करा देते है तो यहाँ तो बहुत कमजोरी है नेता सब के कमजोरी है पुजारी के कमजोरी है पुलिस सब के कमजोरी है बुढ़ापा सब के कमती में उतना दूर से आते हैं तो बुढ़ापा सब के तो दर्शन कराना कराने के लिए खेद है आप में मन में हम देखा है ऐसा क्या क्या असुविधा मिला अभी तक कब आया आप लोग सुविधा नहीं मिला कुछ के सुविधा नहीं मिला है हम लोग सबको इतना दूर से आए हैं मंटो भक्तर मनोर क्षोभ गीताश्री और हसा कोई এই ক্ষোভে অন্তৰখনত কৰবাত নহয় কৰবাত আমাকো বিঘাত কৰে কাৰণ খুব ইচ্ছা কৰি তেওঁলোকে দূৰ দূৰণিৰ পৰা আহে আহি তেওঁলোকে যি ধৰণৰ বহুত সুবিধা অৰ্থাৎ তাত যিহেতু লাখ লাখ ভক্ত দীপাংকৰ আমি অনুমান কৰিছো তেওঁ যিহেতু যাবলৈ ভিতৰলৈ পৰা নাই তেওঁৰ কিছু মনত দুখ আছে যিহেতু তাত বহু সংখ্যক ভক্ত লাখৰ হিচাপত এই প্ৰত্যেকটা দিনে থাক খাই থাকে আৰু আজি যিহেতু 4টা দিনৰ মূৰত এই অম্বুবাচীৰ পিছত আজি যিহেতু দুৱাৰ খোলা হয় আজি সকলোৱে বিচাৰে যে আজিৰ দিনটো তেওঁলোকে দৰ্শন কৰিব আজিৰ দিনটো নৰয় কাইলৈৰ দিনটোতো কোনোবাই কোনোবাই দৰ্শন কৰিবৰ বাবে ৰব অৰ্থাৎ এই ভিৰ এই ধৰণেই থাকিব গীতাশ্রী কৈছো যে 4টা দিন ধৰি তেওঁলোকে ইয়াত আহি
অপেক্ষা কৰিছে যাতে মাক দৰ্শন কৰক মাৰ আশীষ লওক আৰু সেই আশীৰ্বাদ তেওঁলোকে লৈ নিজৰ ঘৰখনলৈ তেওঁলোকে ৰাওনা হ'ব গতিকে এনে বহু সংখ্যক ভক্ত আছে যোৱা চাৰি পাঁচ দিন ধৰি আছে কিছু সংখ্যকে যোৱা কালি আহিছে আজি ৰাতিপুৱাৰ পৰা কিছু সংখ্যক আহিছে কিন্তু মই পুনৰ কৈছোঁ যে কেইবাখনো মূল প্ৰৱেশদ্বাৰ বৰ্তমানো খুলি দিয়া সুবিধা আছে কিন্তু বহু সংখ্যক অসুবিধা নানা বেমেজালি আৰু এই ধৰণৰ এটা পৰিৱেশৰ মাজেৰে মা কা দৰ্শন কাৰণে আয়ে কাহা আছে বিহাৰ লক্ষীসৰাই কিতনা সময় হ'ল গিয়া বহুত দূৰ আৰু অঞ্জন আমি দেখুৱাম অৰ্থাৎ মাতাৰ জয়ধ্বনি লগোৱা হৈছে সঁচাকৈ এটা আধ্যাত্মিকতাৰ পৰিৱেশ আৰু ভুল শুদ্ধ থাকিব সেই ধৰণৰ পৰিৱেশৰ মাজেৰে আমি নিশ্চয় দীপাংকৰ আমি এই মুহূৰ্তত আপোনাৰ পৰা বিদায় ল'ম আমি বিদায় লৈছোঁ আপোনাৰ পৰা আৰু এইধৰণে অম্বুবাচী লাখ লাখ ভক্তৰ প্ৰায় 15 লাখমান ভক্তৰ ভিৰ হৈছে এতিয়ালৈকে হয়তো এই সংখ্যা আৰু অকণমান ইফাল সিফাল হ'ব পাৰে হয়তো সংখ্যা বাঢ়িব পাৰে কিন্তু মহা অম্বুবাচী উপলক্ষে নীলাচলৰ বুকুত এতিয়া সাধু সন্ত বিভিন্ন প্ৰান্তৰ ভক্তৰে এতিয়া ভৰি পৰিছে উথপ থপ এটা পৰিৱেশ দক্ষিণ কামৰূপৰ সোণতলীৰ ৰঙাপানীত এটা জঘন্য ঘটনা বিশেষভাৱে সক্ষম এগৰাকী যুৱতীক ধৰ্ষণ কৰিছে লম্পট এটাই ঘৰত কোনো নথকাৰ সুযোগত বিশেষভাৱে সক্ষম যুৱতীগৰাকীক বলাৎকাৰ কৰিছে একেখন গাঁৱৰে আৰিফুল ইছলাম নামৰ লম্পটটোৱে যুৱতীগৰাকীয়ে যেতিয়া চিঞৰ বাখৰ কৰিলে তাৰপিছত স্থানীয় লোকে লম্পটটোৰ কবলৰ পৰা উদ্ধাৰ কৰিছে দুৰ্ভগীয়া যুৱতীগৰাকীক স্থানীয় ৰাইজে তাৰপিছতে উত্তম মধ্যম সোধাই সোণতলী আৰক্ষীক গতাই দিছে নিকৃষ্ট কাণ্ড সংঘটিত কৰা অভিযুক্ত আৰিফুল ইছলামক আনহাতে লম্পটটোৰ বিৰুদ্ধে উপযুক্ত পদক্ষেপ নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী যুৱতীগৰাকীৰ পৰিয়ালে আৰিফুল ইছলামৰ কঠোৰ শাস্তিৰ দাবীত 3 নম্বৰ দক্ষিণ ৰঙাপানী গাঁৱৰ ৰাইজ যথেষ্ট তেওঁলোক সৰব হৈ পৰা দেখা গৈছে দক্ষিণ কামৰূপৰ সোণতলীৰ ৰঙাপানীৰ এই জঘন্য কাণ্ড আৰিফুল নামৰ লম্পটটোৱে বিকলাংগ ছোৱালীটোক জোৰজবস্তি ধৰ্ষণ কৰে তেতিয়া ছোৱালীটোৱে চিঞৰ বাখৰ কৰাৰ পিছত গাঁৱৰ স্থানীয় লোক আহি তাক ঘৰৰ ভিতৰত ধৰ্ষণ কৰা অৱস্থাত ঘৰত আবদ্ধ কৰি ৰাখে তাৰপিছত ৰাতি আমি ৰাতিৰ স্থানীয় ৰাইজে সন্তলী আৰক্ষী চকী মহোদয়ক খবৰ দি চমজাই দিয়ে আকৌ ৰেগিং কাণ্ড তিনিচুকীয়াৰ বৰডমচাৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰবাসত ভয়ংকৰ ৰেগিং কাণ্ড হৈছে বিদ্যালয়খনৰ অষ্টম শ্ৰেণীত পঢ়ি থকা 15 জনকৈ ছাত্ৰক অমানসিক অত্যাচাৰ কৰিছে 11 শ্ৰেণীৰ একাংশ ছাত্ৰই মঙলবাৰে বিদ্যালয়ৰ ছাত্ৰবাসত সংঘটিত হৈছে এই ঘটনা জ্যেষ্ঠ ছাত্ৰৰ প্ৰহাৰত আহত হৈছে কেইবাজনো ছাত্ৰ প্ৰহাৰ কৰাৰ লগতে ছাত্ৰকেইজনক মানসিকভাৱেও যথেষ্ট অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰক ৰেগিঙৰ নামত এনেদৰে মাৰপিট কৰাৰ কাৰ্যত বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে বিদ্যালয় কৰ্তৃপক্ষৰ নীৰৱ ভূমিকাক লৈ কিন্তু এতিয়া যথেষ্ট সৰব হৈ পৰিছে অভিভাৱকসকল শীঘ্ৰেই দোষী ছাত্ৰসকলৰ বিৰুদ্ধে কঠোৰ অনুশাসনমূলক ব্যৱস্থা ল'বলৈ দাবী তুলিছে অভিভাৱকে বৰদমচা জে এন বি মে ক্লাছ 8 কে বচ্চোঁ কো करीबन 15-16 बच्चों को क्लास 11 के बच्चों ने बहुत टॉर्चर किया और ये आश्चर्य की बात है कि हमारे जो वहाँ के टीचर्स हैं उन्हें पता ही नहीं चलता है इतनी बुरी तरह से उनको टॉर्चर किया है कि अमरूद का जो है डंडा लेते हुए ये बच्चों ने सीनियर ने किया है क्लास 8 के बच्चों को क्लास 11 के बच्चों को एक बात तो यहाँ कहना पड़ेगा कि हमारे जो स्कूल के अथॉरिटी हैं क्या कर रहे हैं वो दूसरी बात ये आज एक मास जो है अत्याचार होने के कारण ही आज ये हाईलाइट में हुआ है और ये छोटी मोटी घटनाएं तो वहाँ होती रहती हैं तो मैं चाहूँगा कि जिन बच्चों ने ये किया है क्लास 11 के 5 बच्चों ने उनको स्कूल से तुरंत ट्रांसफ़र सर्टिफिकेट पीसी देके उनको बाहर निकालना है सबसे पहली बात क्योंकि
अगर उनको सस्पेंशन करके एक महीने दो महीने के लिए सस्पेंशन करते हैं तो उनका जो है ये इरादा और बढ़ जाएगा और नेक्स्ट टाइम वो नहीं करेंगे इसकी कोई गारंटी नहीं ले सकते हैं। এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ৰীণা কাকতি গগৈৰ সৈতে। ৰীণা, জে এন ভিত আকৌ এটা বিতৰ্ক আৰু এইবাৰ বৰডুমচাত ভয়ংকৰ ৰেগিং কাণ্ড। নিশ্চয় গীতাশ্ৰী, যিটো এইবাৰ অৰুণাচলৰ চাংলাং জিলাৰ বৰডুমচাত সংঘটিত হৈছে এই ভয়ংকৰ ৰেগিং কাণ্ড, যিটো মঙলবাৰে পুৱাৰ ভাগত জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰ নিবাসত এই সংঘটিত হৈছে ৰেগিং কাণ্ড। ইতিমধ্যে জানিব পৰা অনুসৰি বিদ্যালয়খনৰ একাদশ শ্ৰেণী অধ্যয়নৰত ছাত্ৰসকলে অষ্টমমান শ্ৰেণীৰ প্ৰায় পোন্ধৰগৰাকী ছাত্ৰক মঙলবাৰে পুৱাৰ ভাগতে শাৰীৰিক আৰু মানসিকভাৱে অত্যাচাৰ কৰাৰ লগতে বেয়াকৈ প্ৰহাৰ কৰাত গুৰুতৰভাৱে আহত হৈছে এই অষ্টমমান শ্ৰেণীৰ ছাত্ৰকেইজন। ইতিমধ্যে তেওঁলোকৰ শৰীৰত যি আঘাতৰ চিন প্ৰত্যক্ষ কৰা হৈছে খুব ভয়ংকৰ যিহেতু অভিভাৱকসকল আৰু ইতিমধ্যে ইয়াকে লৈ অৰুণাচলৰ চাংলাং জিলাৰ যিজন উপায়ুক্ত আৰু অতিৰিক্ত উপায়ুক্ত তেওঁলোকে যিটো পত্ৰ প্ৰেৰণ কৰিছে অতি শীঘ্ৰে ইয়াৰ ওপৰত যি তেওঁলোকৰ উচিত তদন্ত কৰি এই ছাত্ৰকেইজন যিহেতু বিদ্যালয়খনৰ পৰা যিটো অন্য বিদ্যালয়লৈ তেওঁ পিচি দিবৰ বাবে আৰু উচিত ন্যায় তদন্তৰ দাবী কৰিছে এই অভিভাৱকসকলে। নিশ্চয় নিশ্চয় ৰীণা, ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এইখিনি আপডেট আপুনি জনালে। আৰু ভয়ংকৰ কাণ্ড, সেয়া ৰেগিং কাণ্ড, অনুশাসনমূলক ব্যৱস্থা যাতে লোৱা হয় সেয়া বিচাৰিছে অভিভাৱকে ভুক্তভোগীৰ। অৱশেষত নিউ জলপাইগুৰি ৰেল ষ্টেচনত উদ্ধাৰ হৈছে। নুনমাটিৰ পৰা নিৰুদ্দেশ হোৱা তিনিগৰাকী ছাত্ৰী আৰু নুনমাটি আৰক্ষী অভিযান চলাই উদ্ধাৰ কৰিছে অষ্টম শ্ৰেণীৰ তিনিগৰাকীকৈ ছাত্ৰীক। উদ্ধাৰ কৰি নুনমাটি থানালৈ অনা হৈছে ছাত্ৰী তিনিগৰাকীক। আৰক্ষীয়ে জনোৱা মতে কোনো দুষ্ট চক্ৰৰ প্ৰলোভনত পৰি হয়তো ৰেল যোগে মুম্বাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিলে এই তিনিগৰাকী ছাত্ৰীয়ে। দুষ্ট চক্ৰটোৰ সন্ধানত এতিয়া নুনমাটি আৰক্ষীয়ে নামিছে অনুসন্ধানত, তদন্ত কৰি আছে। আৰক্ষীৰ তদন্তত হয়তো পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য, কিন্তু সঁচাকৈ বৰ উদ্বিগ্নতাৰ অজয় বৰ্মনৰ সৈতে। অজয়, সৌভাগ্যৰ কথা, অন্তত সকাহ যে এই তিনিগৰাকীক উদ্ধাৰ কৰা হৈছে, ছাত্ৰী তিনিগৰাকীক। গীতাশ্ৰী, যি দুটা দিন যি চাঞ্চল্যৰ সৃষ্টি হৈছিল যে মহানৱী নুনমাটিৰ যে তিনিগৰাকী ছাত্ৰী নিৰুদ্দেশ হৈছিল, তাৰ পিছতে চাঞ্চল্য সৃষ্টি হৈছিল সমগ্ৰ নুনমাটি অঞ্চলত আৰু সেই সমগ্ৰ চাঞ্চল্য অঞ্চলত। আজি পুৱতি নিশা আৰক্ষীৰ দলে নিউ জলপাইগুৰি ষ্টেচনৰ নিউ জলপাইগুৰিৰ ৰেল আৰক্ষীৰ সহযোগত ইতিমধ্যে ছাত্ৰী তিনিগৰাকী শিশু ছাত্ৰী নুনমাটিলৈ লৈ আহিবলৈ সক্ষম হয়। কিন্তু ইতিমধ্যে জনাইছোৱে যে পল্টন বজাৰৰ পৰা তেওঁলোকে পল্টন বজাৰ ষ্টেচনৰ পৰা তেওঁলোকে কলিকতা অভিমুখে ৰেল যোগে ৰাওনা হৈছিল। কিন্তু কিয় ৰাওনা হৈছিল, কাৰ লগত ৰাওনা হৈছিল, সেয়া কিন্তু ৰহস্য এতিয়ালৈকে উদঘাটন হোৱা নাই। আৰু যিহেতু মই জনাইছোঁ আজি পুৱতি নিশা তেওঁলোক আহি পাইছে, হয়তো তেওঁলোকৰ আজি সোধপোচ কৰিব আৰক্ষী পৃথকে সোধপোচ কৰিব, আৰু তাৰপিছত হয়তো গম পোৱা যাব তেওঁলোকে নিজে গৈছিল নে অন কোনোবা লোকৰ লগত জড়িত হৈছিল। আৰু মই যিহেতুকে জনাইছোঁ যে অষ্টম শ্ৰেণীৰ আটাইকেইজনী কেইগৰাকী ছাত্ৰী, গতিকে সেই ছাত্ৰী কেইগৰাকীয়ে অকলে কেনেকৈ যাব সেয়াও কিন্তু ৰহস্যৰ অৱতাৰ। তাৰে মাজত কিন্তু এটা নতুন তথ্য বুলি ক'ব লাগিব এই মুহূৰ্তত, কিন্তু যি তিনিগৰাকী ছাত্ৰী তাৰে এগৰাকীয়ে কিন্তু মেক মাই ট্ৰিপ নামৰ যিটো ছাইট আছে সেই ছাইটত কিন্তু বহুদিন পূৰ্বৰে পৰা তেওঁ ট্ৰেইনৰ টিকেটৰ যি ক'ত কেনেকে যাব পাৰি সেয়া কিন্তু তেওঁ তথ্য লৈ আছিল বুলি জানিব পৰা গৈছে। কিন্তু সমগ্ৰ ঘটনাৰ যি ৰহস্য সেই কিন্তু ৰহস্য এতিয়ালৈকে উদঘাটন কৰিব পৰা হোৱা নাই। গতিকে আৰক্ষীয়ে যিহেতুকে হয়তো কিছু সময় আমাৰ সাক্ষ্য প্ৰদান কৰিব, নিশ্চিত ওপৰত আৰক্ষী তদন্তৰ ওপৰত বহু কথা নিৰ্ভৰ কৰিব। আমি বিদায় লৈছোঁ আপোনাৰ পৰা অজয়, কিয়নো এনেকুৱা নিৰুদ্দেশৰ ঘটনা আগতেও হৈছে। কোনো ডাঙৰ চক্ৰ এটা ইয়াত আচলতে গুৱাহাটীত চকু দি আছে নেকি বা কাম কৰি আছে নেকি, সেয়া এটা ডাঙৰ প্ৰশ্ন। অধিক খবৰৰ সৈতে উভতিম এটা বিৰতিৰ পিছত।